Hello friends, welcome to our YouTube channel. Friends, as you have video class 8 science or lesson number 7 উদ্ভিদ আৰু প্ৰাণীৰ সংৰক্ষণ পাঠৰ প্ৰশ্নটোখিনি আলোচনা কৰিম ইয়াত অনুকূলত 1 নম্বৰ দিয়া আছে খালি ঠাইবোৰ কৰা ক নম্বৰ দিয়া আছে প্ৰাণীসমূহ কিহতৰ প্ৰাকৃতিক আৱাসস্থল সংৰক্ষণ কৰি ৰখা ঠাইকে এটো হ'ব অভয়াৰণ্য বুলি কোৱা হয় ক নম্বৰটো হ'ব এটা নিৰ্দিষ্ট অঞ্চলত পোৱা প্ৰজাতিক থলুৱা প্ৰজাতি বুলি জনা যায় গ নম্বৰটো হ'ব জলবায়ুৰ পৰিৱৰ্তনৰ বাবে পৰিভ্ৰমী চৰাইবোৰে বহু দূৰণিৰ ঠাইলৈ উৰি যায় দুই নম্বৰ দিয়া আছে এটাৰ পৰা আনটোক পৃথক কৰা ক নম্বৰ দিয়া আছে বন্যপ্ৰাণী অভয়াৰণ্য ইয়াৰ হ'ব প্ৰাণীসমূহক আৰু সিহঁতৰ আৱাসস্থলীৰ কোনো ধৰণৰ ক্ষতিসাধন নকৰাকৈ সুৰক্ষা প্ৰদান কৰা অঞ্চল জীৱমণ্ডল সংৰক্ষিত অঞ্চলত হ'ব বন্যপ্ৰাণী উদ্ভিদ প্ৰাণীজাত সম্পদসমূহৰ লগতে সেইবোৰ অঞ্চলত বাস কৰা জনজাতিসকলৰ পৰম্পৰাগত জীৱনশৈলী সংৰক্ষণ কৰিবলৈ সুৰক্ষা প্ৰদান কৰা ভূ অঞ্চল তাৰপিছত ফ নম্বৰ দিয়া আছে চিৰিয়াখানা হ'ব চিৰিয়াখানা এনে এখন ঠাই য'ত বন্যপ্ৰাণীসমূহ কৃত্ৰিমভাৱে সংৰক্ষণ কৰা হয় চিৰিয়াখানাত প্ৰাণীসমূহে মুক্তভাৱে বিচৰণ কৰিব পাৰে আৰু অভয়াৰণ্যত হ'ব প্ৰাণীসমূহক আৰু সিহঁতৰ আৱাসস্থলীৰ কোনো ধৰণৰ ক্ষতিসাধন নকৰাকৈ সুৰক্ষা প্ৰদান কৰা অঞ্চল গ নম্বৰ দি আছে বিপন্ন প্ৰজাতি আৰু বিলুপ্ত প্ৰজাতি বিপন্ন প্ৰজাতিত হ'ব যিবিলাক প্ৰাণীৰ সংখ্যা এটা নিৰ্দিষ্ট পৰ্যায়লৈ হ্ৰাস হৈ লাহে লাহে বিলুপ্তিৰ পথলৈ গৈ আছে তাক বিপন্ন প্ৰজাতি বোলে আৰু বিলুপ্ত প্ৰজাতি হ'ব প্ৰাকৃতিক দুৰ্যোগ আদ্ৰৰ অভাৱ জলবায়ুৰ পৰিৱৰ্তন আদিৰ ফলত যিবোৰ প্ৰাণী পৃথিৱীৰ পৰা বহু বছৰ আগতে নোহোৱা হৈ গৈছে সেইসমূহ প্ৰজাতিক বিলুপ্ত প্ৰজাতি বোলে ঘ নম্বৰ দি আছে উদ্ভিদকুল আৰু প্ৰাণীকুল উদ্ভিদকুলত হ'ব নিৰ্দিষ্ট অঞ্চলত পোৱা উদ্ভিদসমূহক সেই অঞ্চলৰ উদ্ভিদকুল বোলে প্ৰাণীকুল হ'ব নিৰ্দিষ্ট অঞ্চলত পোৱা প্ৰাণীসমূহক সেই অঞ্চলৰ প্ৰাণীকুল বোলে তিনি নম্বৰ দি আছে বনাঞ্চল ধ্বংসৰ প্ৰভাৱ তলত দিয়াবোৰত কেনেদৰে পৰে আলোচনা কৰা ক নম্বৰ দি আছে বন্যপ্ৰাণী হ'ব বনাঞ্চল ধ্বংসৰ ফলত প্ৰকৃতিৰ ভাৰসাম্য নষ্ট হৈছে বনাঞ্চল ধ্বংসৰ ফলত পানীৰ বাসস্থান আৰু জলবায়ুৰ পৰিৱৰ্তন হয় বন্যপ্ৰাণীসমূহৰ খাদ্য আৰু আশ্ৰয়স্থল নোহোৱা হয় অৱশেষত প্ৰাণীবোৰৰ বিলুপ্তি ঘটে ক নম্বৰ দি আছে পৰিৱেশ হ'ব বনাঞ্চল ধ্বংস হ'লে পৰিৱেশ প্ৰদূষিত হ'ব বৰষুণৰ পৰিমাণ কমি যাব প্ৰাকৃতিক ভাৰসাম্য নষ্ট হ'ব মাটিৰ উৰ্বৰতা কমি যাব বনাঞ্চল ধ্বংসৰ ফলত বানপানী আৰু খৰাঙৰ দৰে দুৰ্যোগ হোৱাৰ সম্ভাৱনা থাকে গ নম্বৰ দি আছে গাঁও মানে গ্ৰাম্য অঞ্চলৰ কথা হৈছে বনাঞ্চল ধ্বংসৰ ফলত গাঁৱৰ নিৰ্মল পৰিৱেশ বিঘ্নিত হ'ব বৰষুণৰ পৰিমাণ বহু পৰিমাণে কমি যাব ফলত কৃষকে খাদ্য শস্য উৎপাদন যথেষ্ট বাধা হ'ব বানপানী প্ৰাকৃতিক দুৰ্যোগ আদিয়ে গৰাখহনীয়াৰ সৃষ্টি কৰিব ঘ নম্বৰ দি আছে নগৰীয়া অঞ্চলত থকা কল কাৰখানাৰ পৰা নিৰ্গত হোৱা ধোঁৱাত কাৰ্বন ডাই অক্সাইড থাকে গছ গছনি কমি যোৱাৰ ফলত এই ধোঁৱাসমূহ বায়ুমণ্ডলত ক্ষতিকাৰক গেছ হিচাপে ৰৈ যাব গৰমৰ মাত্ৰা যথেষ্ট পৰিমাণে বাঢ়িব দুই নম্বৰ দি আছে পৃথিৱী হ'ব নিৰ্বননীকৰণৰ ফলত প্ৰাকৃতিক ভাৰসাম্যতা নোহোৱা হৈ যাব মাটিৰ উৰ্বৰতা লাহে লাহে কমি যাব উদ্ভিদ আৰু প্ৰাণী উভয়ে জীয়াই থাকোঁতে অসম্ভৱ হৈ পৰিব পৃথিৱীৰ গোলকীয় উষ্ণতা বাঢ়ি যাব সাগৰৰ জলপৃষ্ঠ অধিক পৰিমাণে বাঢ়িব পৰম নম্বৰ দিয়া আছে উত্তৰ প্ৰজন্ম আমাৰ বনাঞ্চল ধ্বংসৰ ফলত উত্তৰ প্ৰজন্ম জীয়াই থকাটো অসম্ভৱ হৈ পৰিব পশুপক্ষী ফল মূল কাঠ আদি নোহোৱা হৈ যাব গোলকীয় উষ্ণতা বৃদ্ধি হৈ পৰ্বতৰ ওপৰত থকা বৰফবোৰ গলি যাব আৰু বানপানীৰ সৃষ্টি হ'ব চাৰি নম্বৰ দি আছে কি হ'ব পাৰে যদি ক নম্বৰ দি আছে আমি গছ কাটি গৈ থাকোঁ আমি ইয়াৰ আনচাৰটো হ'ব কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি হ'ব আৰু অক্সিজেনৰ পৰিমাণ কমি যাব বানপানী আৰু খৰাঙৰ দৰে প্ৰাকৃতিক দুৰ্যোগৰ সৃষ্টি হ'ব লগতে বৰষুণৰ পৰিমাণো কমিব ক নম্বৰ দি আছে পানীৰ আৱাসস্থলী বিঘ্নিত হ'লে কি হ'ব ইয়াৰ এনচাৰটো হ'ব পানীৰ আৱাসস্থলী বিঘ্নিত হ'লে বিলুপ্তি পথলৈ গতি কৰিব গ নম্বৰ দি আছে মাটিৰ ওপৰৰ স্তৰ মুকলিকৈ থাকে ইয়াৰ এনচাৰটো হ'ব মাটিৰ ওপৰৰ স্তৰ মুকলি হৈ থাকিলে গৰাখহনীয়াৰ সৃষ্টি হ'ব মাটিৰ কঠিন আৰু শিলাময় স্তৰটো ওলাই পৰিব লগতে মাটিৰ উৰ্বৰতা হ্ৰাস পাব পাঁচ নম্বৰ দি আছে চমুকৈ উত্তৰ দিয়া ক নম্বৰ দিছে জীৱ বৈচিত্ৰক আমি কিয় সংৰক্ষণ কৰিব লাগে ইয়াৰ এনচাৰটো হ'ব যদিহে জীৱ বৈচিত্ৰক সংৰক্ষণ কৰা নহয় তেতিয়াহ'লে পৰিস্থিতিতন্ত্ৰ ধ্বংস হ'ব আৰু উদ্ভিদ প্ৰাণীসমূহ বিলুপ্তিৰ পথলৈ গতি কৰিব ক নম্বৰ দি আছে সংৰক্ষিত বনাঞ্চল বন্যপ্ৰাণীৰ বাবে সম্পূৰ্ণভাৱে সুৰক্ষিত নহয় কিয় এনচাৰটো হ'ব সংৰক্ষিত বনাঞ্চল বন্যপ্ৰাণীৰ বাবে সম্পূৰ্ণৰূপে ভাৱে সুৰক্ষিত নহয় কাৰণ
উচৰে পাজৰে থকা লোকসকলে বনাঞ্চল বেদখল কৰি ধ্বংস কৰে। চোৰাং চিকাৰীয়ে বন্য প্ৰাণীবোৰ হত্যা কৰে। গৰম্বৰ দি আছে কিছুমান জনজাতি বনাঞ্চলৰ ওপৰত নিৰ্ভৰশীল কেনেকৈ। কিছুমান জনজাতি বনাঞ্চলৰ ওপৰত নিৰ্ভৰশীল। তেওঁলোকে খাদ্যৰ বাবে চিকাৰ কৰে আৰু গছৰ পৰা ফল মূল সংগ্ৰহ কৰে। তেওঁলোকে খৰি খেৰ কাঠ আদি বনাঞ্চলৰ পৰা বিনামূল্যে আনি জীৱন ধাৰণ কৰে। গৰম্বৰ দি আছে বনাঞ্চল ধ্বংসৰ কাৰণ আৰু পৰিণতি কি। ইয়াৰ এনচাৰটো হ'ব বনাঞ্চল ধ্বংসৰ কাৰণ হ'ল এক নম্বৰ হ'ব খেতি বাতিৰ বাবে মাটি উলিয়াবলৈ, দুই নম্বৰ হ'ব ঘৰ আৰু কাৰখানা নিৰ্মাণৰ বাবে, আৰু তিনি নম্বৰত হ'ব আচবাব পত্ৰ বনোৱাৰ বাবে বা ইন্ধন হিচাপে কাঠ ব্যৱহাৰ কৰিবলৈ। আৰু ইয়াৰ পৰিণতিত খৰাং, বানপানী, উষ্ণতা আদি বৃদ্ধি হ'ব। নম্বৰ দিয়া আছে ৰেড ডাটা বুক কি। ইয়াত এনচাৰটো হ'ব ৰেড ডাটা বুক হৈছে সকলো বিপন্ন প্ৰাণী আৰু উদ্ভিদৰ তথ্য থকা এখন কমল পুথি। পৰামৰ্শ নম্বৰ দিয়া আছে পৰিভ্ৰমণ বুলিলে কি বুজা। ইয়াৰ এনচাৰটো হ'ব প্ৰজনন আদি বিশেষ কাৰ্য সম্পাদনৰ বাবে বছৰৰ বিশেষ সময়ত নিজা আৱাসভূমিৰ পৰা আন আৱাসস্থলীলৈ ভ্ৰমণ কৰাকে প্ৰজাতিৰ পৰিভ্ৰমণ বুলি কোৱা হয়। তাৰপিছত দিয়া আছে আঠ নম্বৰটো বনাঞ্চল ধ্বংসই কেনেদৰে বৰষুণৰ পৰিমাণ হ্ৰাস কৰে বুজাই লিখা। এনচাৰটো হ'ব উদ্ভিদক খাল সংশ্লেষণৰ বাবে কাৰ্বন ডাই অক্সাইডৰ প্ৰয়োজন। গছ গছনিৰ সংখ্যা কম হ'লে কাৰ্বন ডাই অক্সাইডৰ ব্যৱহাৰৰ পৰিমাণ কম হয়। কাৰ্বন ডাই অক্সাইড গেছ ব্যৱহাৰ কমাৰ ফলত বায়ুমণ্ডলত ইয়াৰ পৰিমাণ বৃদ্ধি হয়। পৃথিৱীৰ পৰা প্ৰতিফলিত হোৱা তাপ কাৰ্বন ডাই অক্সাইডে ধৰি ৰাখে আৰু ইয়ে গোলকীয় উষ্ণতাৰ বৃদ্ধি কৰে। সামগ্ৰিকভাৱে বৃদ্ধি হোৱা উষ্ণতাই পৃথিৱীৰ জলচক্ৰত প্ৰভাৱ পেলায় আৰু বৰষুণৰ পৰিমাণ কমাব পাৰে, ফলত বতৰ খৰাং হ'ব পাৰে। দহ নম্বৰ দিয়া আছে কাগজ কিয় বচাব লাগে। কাগজ বচোৱাৰ বিভিন্ন উপায়ৰ তালিকা এখন প্ৰস্তুত কৰা। ইয়াৰ এনচাৰটো হ'ব কাগজ বচালে বনাঞ্চলৰ ধ্বংসৰ পৰিমাণ কমিব। কাগজ উদ্যোগৰ পৰা হোৱা প্ৰদূষণ বহু পৰিমাণে কমিব। তলত দিয়া উপায়সমূহৰে কাগজ বচাব পাৰি। এক নম্বৰটো হ'ব ব্যৱহাৰ কৰা কাগজ পুনৰ ব্যৱহাৰ কৰি। দুই নম্বৰ হ'ব মিতব্যয়ীভাৱে কাগজ ব্যৱহাৰ কৰিলে আমি কাগজ বচাব পাৰিম।